বড়ো ধানৰ খেতিয়েই একমাত্র ভরসা কাজিরঙা রাষ্ট্রীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলৰ একাংশ কৃষকৰ। সেয়েহে কাজিরঙার কৃষিভূমিত দেখা পোৱা গৈছে কৃষকৰ ব্যস্ততা। রাষ্ট্রীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত অতি কষ্টৰে কৰা শালি ধানৰ খেতি প্ৰায় প্ৰতি বছৰে বানে নষ্ট কৰি দিয়াৰ বাবে শালি খেতি কৰাটোৱেই বাদ দিছে একাংশ কৃষকে। তাৰ পৰিৱৰ্তে বড়ো ধানৰ খেতিত মনোনিৱেশ কৰাৰ বাবে গত্যন্তৰ নাই এই সকল কৃষকৰ। অন্যথা ভাতমুটিৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় কৃষকসকলে। তাতে বন্যজন্তুৰ পৰা সুৰক্ষা দিবলৈ নিশা দিবলগীয়া হয় পহৰা। অৱশ্যে বড়ো খেতিটো থাকে অনিশ্চয়তা। ধান কটাৰ আগে কেতিয়াবা বড়ো খেতি ওপৰে বানৰ কবলত, তেতিয়া নাজল নাথল অৱস্থাৰ সৃষ্টি হয় কৃষকসকলৰ। এনে ক্ষেত্ৰত কৃষকসকলৰ অভিযোগ যে বানে বিনষ্ট কৰা খেতিৰ ক্ষতিপূৰণ হে নালাগে, এবাৰ খবৰৰো আখৰি নাথাকে সংশ্লিষ্ট চৰকাৰী বিভাগসমূহৰ। বড়ো খেতি মানে আমাৰ বড়ো খেতি কৰা হৈছে মানে কি বানপানীৰ কাৰণে। এতিয়া বড়ো খেতিটোৱে আমাৰ একমাত্ৰ ভৰসা। আৰু আমাৰ শালি খেতি কৰিব গ'লে বানপানীয়ে ৰক্ষা কৰেগৈ বান বঢ়িয়া জেগা। সেইকাৰণে আমি বহুত কষ্টৰে আৰু এইখিনি ৰাতিও ৰখিবলগীয়া হয়। ৰাতি আহিব লাগিব, নহ'লে জানোৱাৰ তো আমাৰ এইখিনি জীৱ জন্তু আহে, সেইখিনি আমি ৰক্ষণাবেক্ষণ কৰোঁ। আৰু ফৰেষ্টৰ পৰাও অকণ সহায় কৰে, নকৰা নহয়। এতিয়া তেখেতসকলকো আহে, আহি সিহঁতেও ৰক্ষণাবেক্ষণ অকণ দিয়ে চায় যে আমি আছে নে নাই মানুহখিনি। তেনেকুৱাকৈ আৰু ইহা কৰোঁ, সেইখিনিয়ে আৰু কষ্ট মষ্টকৈ চলোৱাগৈ। আৰু শালি খেতি কৰিছিলোঁ, এতিয়া বানপানী অহাৰ কাৰণে আৰু নোৱাৰা হ'লোঁ। এতিয়া মানে এনেকুৱা অৱস্থা হৈছে, আমি এই বড়ো খেতি নকৰিলে আমাৰ মানে ঘৰ চলাই মুস্কিল। এয়া আমাৰ কহৰা বুলিয়ে কোৱা হয়, কাজ পহৰা মানে বুজিছোঁ। আৰু এই পথাৰটো হৈছে চিলডুবি, এক নং চিলডুবি। সেয়া বড়ো ধান মানে সেয়া মানে বাৰিষাৰ আগে আগে যদি কৰিব পাৰোঁ, যদি বানপানী আহে তেতিয়া সেইখিনিও আমি নাপাওঁ, মানে পানীয়ে আৰু বুৰাই পেলাইগৈ। বুৰাই দিয়াৰ পিছততো আৰু একো কৰিব নোৱাৰোঁ। তাৰপিছত আৰু যিখিনি আৰু থাকে সেইখিনিতো আৰু গেলি পচি শেষেই হৈ গৈ কাটিবলগীয়া হয়। বানপানীৰ আগতে কাটিবলগীয়া হয় সেইখনো যায়গৈ হয়। এনেই আমাৰ এইখিনিতো আমাৰ 500 ঘৰে একেলগে কৰিছোঁগৈ। 500 ঘৰে আমাৰ কি 12 বিঘামান কৰিছোঁগৈ, বেছি কৰা নাই। 12 বিঘামান কৰিছোঁগৈ। আমাৰ কৃষি বিভাগৰ পৰা আমি একো সহায় পোৱাগৈ নাই, এইটো সহায়ো লোৱা নাই। আৰু আমাৰ যি আমাৰ এগ্ৰিকালচাৰ আহে, এগ্ৰিকালচাৰৰ পৰাও একো মানে খা খবৰ নলয়েই আমাৰ বাৰু। একোৱে নাপাওঁ আমি ক্ষতিপূৰণটো, কি মানে আমাক সুধিবও নাহে। এতিয়া আমি যে লাগি আছোঁ, খেতি কৰি আছোঁ, আমাক সুধিবও নাহে যে তোমালোকে কেনেকুৱা কৰি কঠীয়াখিনি পাইছা, ক'ত পালা, কি কথা, সেইখিনিতো সুধিব নাহে। হ্যাঁ, লাগাও।